সপোনৰ ঠিকনা বিচাৰি সহযোগ কৰিছে মাইথান টি এম টি 600 নিৰ্মাণৰ মানদণ্ড আৰু অপেন ছিগনেলে কৈছে ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপিৰিয়েঞ্চ মাত্ৰ এয়াৰটেলে দিয়ে। জেসমিন সুলতানা, তাৰমানে তেওঁ ঢুকাল? কোনে কৈছে? ভালদৰে শুনকচোন, এই ফটোখনত তাই সোমাই আছে। মাজে মাজে উশাহ ল, মই কিন্তু শুনো। আজি তাই আৰু মই মুক্ত, দুটি চৰাইৰ নিচিনা। আপোনালোকৰ এই উপকাৰৰ কথা কেতিয়াও নাপাহৰো। গৈ থাকো দিয়ক, ঘৰখনো সাজিব আছে নহয়। আহিছো। হ'লনে নাই ইমান দেৰি লাগিছে যে? হৈ গ'ল দেই, ইমান টান অংক এটা মানে ইংৰাজী আৰু বিজ্ঞানৰ হোমৱৰ্ক কি তোক দি আছো ৰ। প্ৰেমৰ মহিমা সঁচাই অপাৰ দেই। একো নাথাকিলেও বহুত কিবা কিবি থকাৰ আনন্দ, হেৰুৱাই পোৱাৰ আনন্দ, এয়াইতো ভালপোৱা। আজি তেওঁ আমাৰ মনত ভালপোৱাৰ এটা নতুন সংজ্ঞা দি থৈ গ'ল, ত্যাগৰ সংজ্ঞা। মই সেই ৰিচেপশ্যনত বহি থাকোঁতেই গ'ল। অ, তোমাক মই শিকাই দিম নহয়, কিয় চিন্তা কৰিছা? বেয়া নাপায় যদি বৌৰ নাম্বাৰটো দিব নেকি? তই নিজে বিয়া পতা নাই? প্ৰভুভক্ত হাজবেণ্ডটো ক'ৰবাৰ? আপোনালোক দুইজনে মানে বিবাহিত? দুৰ্ভাগ্যবশতঃ। তাৰমানে কি জানা, এনেই মোৰ মতে প্ৰেম আৰু ভালপোৱা এইবোৰ মানে ভক্তিৰসৰ সৈতে একেই। মানে যধামূৰ্খ, মানে ধৰি লোৱা ঈশ্বৰৰ প্ৰতি যিটো ভক্তি আৰু মনুষ্যৰ প্ৰতি মৰম, দুয়োটা প্ৰায় সমপৰ্যায়ৰ এক ঐশ্বৰিক অনুভূতি। এতিয়া ধৰি লওক ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতি আমাৰ ভক্তি থকা মানেই শিৱ বাবাক আমিতো ভক্তি কৰিবলৈ দিব নোৱাৰোঁ, হয় নহয়? সেইকাৰণে মানে মৰমবোৰ চবকে বিলাই দিব খুজিছে। অঁ, সুখ, ভক্তি, মৰম এইবোৰ সমপৰ্যায়ৰ ৰস, গতিকে যিমান বিলাবা সিমান সুখ। নিউ জইনিং ইয়াতে হয় নেকি? গোলাপ জীৱনদাও, নিজকে কিবা অধিক মাছত কণা বগলটো নিচিনা লাগিছেও। গোটেইখন একেবাৰে ৰম্ভমে নকৰাই ভৰি পৰিল। ৰিপৰ্টটো ক'ত কৰিম? এই ফাল দি মই দেখুৱাই আছো, আহক মোৰ লগত। অঁ যাওক যাওক, এ আমাৰ কেয়াৰটেকাৰ।
এই ময়ূরীক লৈ আমার এই বান্দর দুটা একেবারে পাগল হয়ে গেছে। কোন বান্দর? কোন হব আর জীবন আর গোলাপ, ও সেইজনী ছোৱালীহে, সৰগৰ অপেশ্বৰীটো নহয়। নিজে দেখোন চুকে চুকে চাই ফেচ কৰি দেখুৱাই আছিল। তহঁতৰ নিচিনা মোক লম্পট পাইছ? তারমানে আপনি খুব ভদ্র। এক্স্যাক্টলি, মোর নিচিনা ভদ্র নম্র আমায় ধুনিয়া ব্যাংকার্স এই ব্যাংকটো নাই। তারমানে আপনি ছোৱালীর প্রতি দুর্বল নহয়? হিমালয়ের দরে কঠিন ছোৱালী চিন্তাৰ পৰা মই বহু দূৰত থাকো। নিউ জয়নিং এ কোট রিপোর্ট করে তুমি জয়নিং করিবা? কৃষ্ণ, তুমি কিমান লাকিছোয়া? কিয় মোক পাই গলা? হা নহয় মানে মোর কেবিনতে জয়েন করবে লাগে। বলা তোমার ঘরপাটার নাম তো কি? মোর জুলি। বলা সিনিরাম তোর যে লেবেল নকমিলে বুঝা নাই। চোৱা, তার মানে রিসেপশনত বহাতো এটা কলা। হোয়াট মানে এটা আর কি? না দেখা, তোকে কোনো দেখাইছিল? দেখা দেখা, মহিলা মানুহৰ আৰ্ট বিলাক বৰ ধুনীয়া জানেই। তাৰমানে টাইপটো তেনেকুৱা যে অলপ জীৱন দ। সৰি ভাই, পটককে মুখৰ পৰা সঁচা কথাটো ওলাই গ'লো, একদম বেয়া নাভাবি। গোলাপ মেম, মই অকণমান সোনকালে ঘৰলৈ যাওঁ আজি, মাৰ গাটো বৰ এটা ভাল নহয়। খুৰী কি হ'ল? ৰাতিপুৱা মন্দিৰলৈ গৈছিল, আহি থাকোঁতে বোলে মূৰটো ঘূৰালে, এতিয়া বাৰু ঘৰতে আছে। অ আচ্ছা, মই আহোঁ দিয়া। মেমজনীৰ মাকলৈ বৰ মৰম, পিছে বেচেৰীজনীলৈহে বেয়া লাগে। এৰা কুঁৱলী মেমে সপোন ছাৰক একদম সঁচা অন্তৰে ভাল পাইছিল। সপোন ছাৰ মানে? আমাৰ সপোনবোৰৰ বাট কটীয়া। এতিয়া সপোন ছাৰ ক'ত গ'ল? সপোনবোৰৰ মাজত হেৰাই গ'ল। মই তেওঁক মাতি আনিছিলোঁ। একচুৱেলি খুৰীয়ে প্ৰেছক্ৰিপশ্যনৰ পৰা নাম্বাৰ লৈ আমাৰ ফাৰ্মাচীলৈ ফোন কৰিছিল। তই বেছি চিন্তা কৰিবি বুলি তোক খবৰহে দিয়া নাছিলোঁ। ভাল কৰিলি, এতিয়া যদি কিবা এটা বিপদ হ'লে কি কৰিলি হয়? হ'ব দিয়ক, ইমান চিন্তা কৰিবলগীয়া একো নাই, চব নৰ্মেল আছে। আৰু এই বেজীটো বৰুৱা ছাৰে দিছেতো, গতিকে ইমান চিন্তা কৰিবলগীয়া একো নাই। তোমাক যে কি বুলি ধন্যবাদ দিম মই ভাবিয়েই পোৱা নাই। আৰে তেনেকৈ কিয় ভাবিছে? মানুহে যদি মানুহকে সহায় কৰিব নোৱাৰে তেনেহ'লে কেনেকৈ হ'ব? কলি তেওঁক চাহ অকণমান খাবলৈ কচোন। নাই নাই খুৰী, মোৰ দেৰি হ'ব, মানে ফাৰ্মাচী খুলি থৈ আহিছোঁ, আহোঁ দিয়ক। কিবা এটা লৈ যোৱা, মানে ফিজ। লাজনো কিয় দিছে কওকচোন, আহোঁ খুৰী। হা এইখিনি মই যিখিনি মেডিচিন দিছোঁ সেইখিনি খাব। হয় বাৰু। হাতখন বিষাইছে নেকি? নাই, অলপ কমিছে বিষটো। তই অকণমান বহ, মই আহি আছোঁ। মুঠতে আমি সেইবোৰ একো নাজানো, তই লোন মাৰিবি নে সেইটো ক। গাঁৱৰ মানুহ চহৰৰ মানুহ সেইবোৰ নাজানো। লোন লৈছে, তিনিমাহৰ কিস্তি দিয়া নাই, তোমাক উঠাই আনিছো চিধা কথা। কষ্ট ইয়াৰ কাগজ জব্দ কৰো দে। কি হৈছে? আপোনালোকে ল'ৰাটো কিমান বেয়া ব্যৱহাৰ কৰিছে যে। নকৰিব কিয়, লোন লোৱা তিনিমাহ হ'ল, খবৰ এটাও নাই। মানে বাইদেউ, মই ব্ৰইলাৰ ফাৰ্ম খুলিবৰ কাৰণে লোন লৈছিলো, লোনৰ টকাৰে ফাৰ্ম খুলিলো আৰু ব্ৰইলাৰ পুহিলো। তাৰ পাছত গাঁৱৰ মানুহে ফাৰ্মখন ভাঙি পেলালে, সেয়া পুহিলে বুলি আমাক এঘৰীয়া কৰি থব। কি দেউতা আৰু মই নিৰুপাৰ হৈ পৰিছো। চোৱা ভাইটি, আমি সেইবোৰ বুজি পাইছো, কিন্তু আমিওতো নিয়মমতে চলিব লাগিব। গতিকে তোমাৰ দেউতাই কিস্তি নিদিয়ালৈকে তোমাক আমি যাব দিব নোৱাৰিম। চাওঁ, তোক অকণমান বাম লগাই দিয়া। অ' কুঁৱলী, বৰবৰ কিবা গা বেয়া নেকি? মাৰ অকণমান প্ৰেছাৰ প্ৰব্লেম হৈ আছে। দেবেন বহাচোন বলক। অ তুমি কেতিয়া আহিলা কলিকতাৰ পৰা? পৰহি পালোহি। আকৌ বোলে এমাহৰ কাৰণে গৈছিলা? মই ঘৰত নাথাকিলে আৰু মাক অশান্তি দিবলৈ মানুহ কিছুমান আহি থাকে যে, সেইকাৰণে সোনকালে গুচি আহিলোঁ। কথাটো বাৰু আওপকীয়াকৈ আমাকে ক'লা নেকি?
হে নাই, আপোনালোকর নিচিনা ইমান মরমিয়াল মানুহ পাবলেই নাই। এরা আমার ভয়ে খাইছিল পাই তাকে। দাদা, বাইদেউ, আপোনালোকে মোক যাবলৈ দিয়ক, মই আমাৰ সকলো কিস্তি ক্লিয়াৰ কৰি দিম। কি প্ৰমাণ আছে, কিহৰ ভিত্তিত মই তোক যাবলৈ দিম? এই একে কথাকে তই যোৱা মাহতো কৈছিলি। দেউতাক ফোন কৰি মাত, পইচা দিয়ক, ল'ৰা নিয়ক। এতিয়া সন্ধিয়া হ'ল, গাঁৱৰ ফালে বাছ নাপাব নহয়, কেনেকৈ আহিব দেউতা? তেনেহ'লে এটা কাম কৰা, তুমি ৰাতিটো ইয়াতে থাকা, ৰাতিপুৱাকৈ পইচা পাতি দি যাবগৈ পাৰিবা। মই ৰাতিখন ক'ত থাকিম? অ খা, ইমান ডাঙৰ ফাইভ ষ্টাৰ হোটেলখন থাকোঁতে আকৌ কি লাগে বেলেগকে? আগফালে এচি আছে, এচি লগা বিন্দাছ শুই থাকিলে হ'ল। অঁ, এনেকুৱা ফেচিলিটি পালেতো আমি নাচি নাচি থাকিম। অঁ গুড, আজি জীৱন গুঞ্জনৰ লগত থাকিব। কি, আপুনি বেছি চিন্তা কৰি নাথাকিব, যিহেতু চিন্তাহে আপোনাক বেছি বেমাৰী কৰিছে। তুমি কি কোৱাহে, এনেকে গাভৰু ছোৱালী এজনী বিয়া নোহোৱাকৈ ঘৰত বহি থাকিলে কাৰনো বাৰু চিন্তা নহ'ব? তাতে আৰু আপোনালোকৰ নিচিনা নাৰদ আৰু মন্থৰা টাইপৰ মানুহ ঘৰলৈ সঘনাই আহি থাকিলে কাৰনো হাই প্ৰেছাৰ নহৈ পাৰে? এওঁ কিন্তু বহুত ধেমালি কৰে দেই। ধেমালি কৰা নাই মই, সঁচা কথাই কৈছো। তোমাৰ কিন্তু মুখখন বেংকৰ চাকৰি পোৱাৰে পৰা বেছি চলিবলৈ লৈছে দেই। আপোনাতকৈ তথাপি কমি নেকি? নবৌ, আপোনাৰ খবৰ ল'বলৈহে আহিছিলোঁ, জীয়েকৰ লগত চুপতি মাৰিবলৈ অহা নাছিলোঁ। গৈ থাকোঁ দিয়ক। এৰা, কথাষাৰ কিন্তু ভাল নালাগিল দেই। বঢ়িয়া, মই ভাল নলগাটোৱে বিচাৰিছিলোঁ। আপোনালোকক মই আগতেও কৈছোঁ আৰু আজি শেষবাৰৰ বাবে সকীয়াই দিছোঁ, খবৰ ল'বলৈ অহা চলেৰে আপোনালোকে মোৰ মাৰ কাণত বিহসোপা ঢালিবলৈ চেষ্টা নকৰিব। ভদ্ৰভাৱে আহিলে ভদ্ৰভাৱেই কথা পাতিব, এনেদৰে লোকৰ সংসাৰত জুই লগাবলৈ চেষ্টা নকৰিব। আৰু আপোনালোকৰ এই স্বভাৱটোৰ কাৰণে আজি মই এনেকুৱা হ'বলৈ পাইছোঁ। এতিয়া খবৰ লৈ হ'ল যদি যাব পাৰে। হ'ল হ'ল, এয়া আকৌ আমাৰ ওপৰত বেয়াই পালে। জয়া বোলা, মৰমো লাগে। ঠিক আছে, মই অৰ্ডাৰ কৰি দিছোঁ, অলপ পিছত আপোনালোকৰ ডিনাৰটো আহি যাব। থেংক ইউ ময়ূৰী। আচলতে কি জানা, এই অফিচটোত মোৰ কথা চিন্তা কৰা তুমিয়ে যি আছা আৰু। কি দাদা হিচাপে? মই এতিয়া গৈ থাকোঁ দিয়ক, দেৰি হৈছে নহয়। ৰ'বাচোন, ইমান ৰাতিখন তুমি কিহত যাবা? বাইকত যাম। বাইকত যাবা? কাৰ বাইকত? কোনোবা নিবলৈ আহিব? নহয় নহয়, মই অনলাইন বুক কৰিছোঁ। অনলাইনত বুক কৰিছা? ভেৰি গুড, বৰ সাংঘাতিক ছোৱালী দেই। তোমাৰ দেখোন চব বস্তু অনলাইনতে হয় ন? আচ্ছা ৰ'বাচোন, এই ডিভৰ্চ চিভৰ্চ অনলাইনতে হ'ব পাৰি নেকি? কি নহয় মানে, এই মুখামুখি সংঘৰ্ষ হোৱা ভয়টো নাথাকে আৰু মানে। আপুনি তাৰ মানে বৌলৈ ভয় কৰে? ভয়? হেই ভয়, মোৰ খানদানৰ ডিক্সনেৰীতে নাই ভয় শব্দ। বাৰু এদিন থাকি চাচোন। অ চাহ আহিলে ভালেই হ'ল, আপুনি এক মিনিট দিয়াৰ লগত বহি দিয়ক, মই অকণমান একটো আহি আছোঁ। চামচা পাইছোঁ। নহয় মালিকৰ লক্ষণ নাই যে। হট শট আপ, মই যাম, তই তাৰ লগত বহি থাক। বোলা সাৱধান দে আই। কি হ'ল? নহয় গাড়ী মটৰ বেছি যে সন্ধিয়া সময়ত শুনা লাগি যাব পাৰে পুটুককৈ। ফটুৱা বোলা। অ'কে, তোমাক ৰেগনি ওচৰতে নমাই দিম হ'ব? অ'কে, গৈ পাই ফোন এটা কৰি দিবা দে মা। আচ্ছা পিতাই, ভয় কৈছে নেকি? হে ভয় নকৰিবি, মই আছো নহয়। বহ হ'ব। হে বহ হয় তোক, এই পানী টুপি চলে নেকি? মই কোৱাত এটা খাম আকৌ, বেয়া পাবি নেকি? সেইফালে যা প্লাৰ্টি। আচ্ছা তোক কি নাম ঘৰত? নাথুৰাম গডছে নামৰ এজন আটাইতকৈ মহাত্মা গান্ধীক গুলিয়াই হত্যা কৰিছিল। অ মা, মানুহবোৰ মৰাৰ পিছত গ'লে জানো? অ মানুহবোৰ মৰাৰ পাছত তৰালে গুচি যায়গৈ আকৌ। এজনী খালি হিন্দী চিনেমা ডাইলগ পাহে চিনি পাওঁ। হেৰৌ, তৰাবোৰ হৈছে গ্ৰহ বা নক্ষত্ৰম, বিজ্ঞানৰ কিতাপত পোৱা নাই নেকি? তই কচোন বাৰু, মই নাজানো কাৰণেহে মাক সুধিছোঁ। অ মা ক না, তহঁতে পঢ়াৰ সময়ত কি কথা পাতি আছ? মই কিতাপৰ পৰাহে সুধিছোঁ। অ মা ক না, আচ্ছা ভাইটি,
বিয়া পাতিলে নে তই? নাই, বাচি আছ। তুমি কথা এটা কচোন, যুদ্ধ আৰু বিবাহৰ মাজত কি পাৰ্থক্য আছে কচোন? মই কৈ আছো, যুদ্ধ আৰু বিবাহৰ মাজত এটাই পাৰ্থক্য আছে, সেইটো হৈছে বিবাহত তুমি শত্ৰুৰ লগত একেলগে ৰাতি শুব পাৰিবা। আচ্ছা হ'ব দে, তোৰ জীৱনত কিবা সপোন বা লক্ষ্য আছেনে? স্বাৱলম্বী হোৱাৰ সপোন আছিল, ঘৰৰ মাটিতে কিবা এটা কৰি মা দেউতাৰ দায়িত্ব লোৱাৰ সপোন আছিল, কিন্তু মোৰ সপোনৰ ভাৰখনে আপোনালোকৰ লোনৰ বোজাটোকে বহন কৰিব নোৱাৰিলে। কি কৰিবি আৰু, এইবিলাক ভাগ্য লিখন ভাইটি। ভাগ্য লিখন নহয় দাদা, সমাজৰ ব্যাধি বুলি কওক, সামাজিক বিকাৰ বুলি কওক, সভ্য সমাজৰ। মানে তুমি ডাইৰেক্ট ৰাইজক এটেক কৰি লাগে যে, তোমাৰ লোনৰ কিস্তি কি ৰাইজে মাৰিব লাগিছিল নেকি? লোন লৈ মই যিটো ঘৰ সাজিছিলোঁ, গাঁৱৰ কিছুমান উদণ্ড যুৱকে আহি সেই ঘৰটো ভাঙি পেলালে। চেচ, পিছদিনা নামঘৰত মিটিং হ'ল আৰু ক'লে যে এই ব্যৱসায় হেনো গাঁৱলৈ বিপদ মাতিব, আৰু দেউতাকো এঘৰীয়া কৰাৰ ধমকি দিলে। এইবোৰ বোলে বিজুতৰে সংস্কৃতি। আচ্ছা, তুমি তাৰমানে ব্ৰইলাৰ ফাৰ্ম খুলিছিলা? হয়, মই ইয়াৰ ওপৰত অসম চৰকাৰৰ এটা ছমহীয়া কোৰ্চ কৰিছিলোঁ, ভালদৰে কষ্ট কৰিলে স্বাৱলম্বী হ'ব পাৰি। আচ্ছা, তই ইমান ৰাতিখন আহিলি যে? ই মোৰ ছাৰ্ভিছ পইণ্টৰ পৰা লোন লৈহে ফাৰ্ম খুলিছিলে, দেউতাকে এতিয়া চিন্তা কৰি আছে কাৰণে মোকে পঠাই দিছে। তই কি লৈ আহিছ? বাইক লৈ, গাঁৱৰ পৰা। আৰু কি লৈ আহিমনো? ভালেই কৰিলি দে, এটা কাম কৰ, ফটককে গৈ পেলাই বাথৰুমৰ পৰা মুখত কেইটা ধুই আহ। এ হ'ব ৰচোন, আহিছোহে। এই একো নহয় ব'লো, মোৰ বৰকে পেচাব কৰিব লাগি আছে, মানে পিছত আকৌ তই অকলে যাবলৈ ভয় কৰিবি নহয়। আহ ব'ল। ঐ তই অকণমান ৰচোন, মই আহি আছো। আহ আহ, মই এনে ভয় নকৰোঁ। ঠিকনা বিচাৰি সহযোগ কৰিলে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড, আৰু অপেন ছিগনেলে কৈছে ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ মাত্ৰ এয়াৰটেলে দিয়ে।